অধ্যক্ষ মহোদয়, আমাৰ ঘটনাবিলাক কেনেকে হয়? যেতিয়া শিবসাগৰত প্ৰথম মাৰুৱাৰী মানুহখিনিৰ ওপৰত অত্যাচাৰ বা এটা সমালোচনা হ'ল, মই ৰণোজ পেগু ডাঙৰীয়াক পঠালোঁ যে আপুনি সমস্যাটো সমাধান কৰি আহক। এতিয়া বিৰোধী দলপতিগৰাকীয়ে কৈ দিলে যে গোটেই সমাজখনৰ ওচৰত আঁঠু কঢ়াই দিলে। এইটো তথ্যৰ ভিত্তি হয় জানো? কোনেওতো কাকো আঁঠু কঢ়োৱা নাই। ৰণোজ পেগু ডাঙৰীয়া উপস্থিত আছে, তেওঁলোকে ঘৰৰ পৰা শৰাইখন লৈ আহিছে, কয় আমি সমাজখনৰ ওচৰত আঁঠু কাঢ়িম। আঁঠু কঢ়ুৱাই দিয়া, কিন্তু সেইটোৰ কাৰণে 27টা সংগঠনক এতিয়া নটিচ দিয়া হৈছে। প্লিজ প্লিজ, সেইটোৰ কাৰণে 27টা সংগঠনক দিয়া হৈছে। আপুনি বহক বহক। অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয়, মই ৰিকুৱেষ্ট কৰিছো যে আপুনি আৰু 5 মিনিট সময় দি দিয়ক, তেওঁ কথাখিনি কৈ লওক। নাই নাই নাই, অলৰেডি কৈছে না, মোৰ কোনো আপত্তি নাই, না মোৰ কোনো আপত্তি নাই কলে। উত্তৰটো শুনি লওক না আগতে, আৰু প্ৰত্যেকটা কথাত কিয় আপুনি কিবা কৰি থাকে? প্ৰত্যেকটো শব্দৰ ইয়াত প্ৰত্যেকটো শব্দৰ বিশ্লেষণ চাব। বিৰোধী দলপতি ডাঙৰীয়াই কলে যে আমি মাৰুৱাৰী সমাজখনক সমাজৰ আগত আঁঠু কঢ়ুৱাই দিলো, একজেক্ট সেইটো শব্দই কৈছে। যদি আমি মাইকত চাওঁ, প্ৰশাসনে তাত থিয় হৈ মাৰুৱাৰী সমাজৰ জ্যেষ্ঠসকলক এটা ব্যৱস্থা কৰি দিছে, আৰু যিটো ব্যৱস্থাত তাতে বক্তৃতাখিনি শুনিব আপুনি, যিকেইটা সংগঠন 30টা সংগঠনৰ বক্তৃতাখিনি ভিত্তিত এইখিনি কোৱা হৈছে। অধ্যক্ষ মহোদয়, তাৰমানে 30টা সংগঠনক বিৰোধী দলপতিগৰাকীয়ে সমালোচনা কৰিছে তেওঁলোকৰ বক্তব্যৰ কাৰণে? মই সেইটো কথা কোৱা নাই, মই যিখিনি কৈছো মোৰ কথাখিনি আপুনি শুনি লওক। তাতে যিটো কথা কোৱা হৈছে, সমস্যাটো হৈছে যে খিলঞ্জীয়া সংজ্ঞা 22 তাৰিখৰ দিনা এই বিধানসভাত পাইছে দিব নালাগে, আৰু 6 নম্বৰ 6 নম্বৰ ছাৰ, এই কনফিউজন থাকিলে নিজৰ মতে টুইষ্ট কৰি থাকিব পাৰি। পানী হাফ ফুল গ্লাছ আৰু হাফ এম্পটি গ্লাছ, মুখ্যমন্ত্ৰীয়ে সেইটোৱে কৰিব বিচাৰিছে। যিখিনি সমস্যা সমাধান কৰিব পাৰি সেইখিনি তেখেতে কৰিবলৈ যত্ন কৰা নাই, কথাৰে টুইষ্ট কৰি পেলাই কথাখিনি কৈ আছে। কেইজনক কিয় শাস্তি দিয়া নহ'ল? ছাৰ, আৰক্ষী ইমান বিফল নে? 3 জন লৰাই খালি আগতে শুনি লৈছিলে, তেওঁলোকক ছাৰ এৰেষ্ট কৰিব লাগিছিল, তেওঁলোকক কিয় এৰেষ্ট কৰা নহ'ল? সেইখিনি ছাৰ আমি ইছ্যুটো আনিছো লৈ লওঁ, আইন শৃংখলা হ'ব। মুখ্যমন্ত্ৰীয়ে ছাৰ আঁঠু কাঢ়িব লাগে, কোনো আঁঠু নহয়। সভাগত আহিছে যিহেতু চৰকাৰে নিয়ম অনুসৰি আইন শৃংখলা ৰক্ষাত বিফল হৈছে। উত্তৰটো শুনি লওক, নালাগে কিয় উত্থাপন কৰি বিৰোধী দলপতি গৰাকীয়ে যেনেকে কথা টুইষ্ট কৰিছে কিবা কৰিছে, আমিতো আপত্তি কৰা নাই। সদনৰ ৰেকৰ্ডত যি আছে তাতে থাকিব। নিশ্চয় ছাৰ, মোক চমুৱাই দিলে নহলে 2001-24 ৰাজ্যত ৰুজু হৈছে 40,000। আগতে কবলৈ দিয়ক, আগতে কবলৈ, মই আপোনাক কবলৈ দিওঁ, আগতে কবলৈ হ'ব প্লিজ। অধ্যক্ষ মহোদয়, আৰে অধ্যক্ষ মহোদয়, মুখ্যমন্ত্ৰী কৈ আছে, অধ্যক্ষ মহোদয় প্লিজ, বহক কিয় উঠি থাকে আৰু? আমাৰ উত্তৰ লাগে, বহকচোন। অধ্যক্ষ মহোদয় বহক, বহক বহক। অধ্যক্ষ মহোদয় প্লিজ প্লিজ, অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয়, সদনত বিৰোধী দলপতিগৰাকীয়ে কথা কৈ থাকোঁতে মই এবাৰো থিয় হোৱা নাই, আৰু অখিল গগৈ ডাঙৰীয়াই কথা কওঁতেও মই এবাৰ থিয় হোৱা নাই। যদি মই থিয় হ'লে আপোনালোকৰ অসুবিধাই হয়, তেতিয়া মোক প্ৰশ্ন কৰিবই নালাগে, মই বহি থাকিম। এতিয়া যি নহওক, এতিয়া যাওক, তাতে আৰু এটা অসুবিধা নহয়। প্লিজ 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 আমি মুখ্য সকলে বহক,
সদনতে আইন শৃঙ্খলা রাখিব নোৱাৰি। আচ্ছা কথাখিনি শুনিল, এতিয়া শিবসাগৰৰ প্ৰথম যিদিনাখন ঘটনাটো হল, মাননীয় শিক্ষামন্ত্রী ৰণোজ পেগুডাঙৰীয়াক মই শিবসাগৰত পঠিয়ালো যে ৰাইজৰ মাজত ভুল বুজাবুজি হব নালাগে, আপুনি দুইটা পক্ষৰ মিটিং এখন কৰি সমস্যাটোৰ সমাধান কৰক। মাৰুৱাৰী সমাজৰ ব্যক্তিসকলে উদাৰতা দেখুৱাই তেখেতসকলে কলে যে সমাজৰ লগত আমাৰ কোনো সংঘৰ্ষ নাই আৰু আমি তামোল পাণ দি পেলাই বা শৰাইখন দি আমি ক্ষমা খুজিম। ৰণোজ পেগুডাঙৰীয়াই তেখেতসকলক বাধা দিয়াৰ পিছতো তেখেতসকলে সুন্দৰভাৱে ক্ষমা খুজিলে, বিষয়টো সামৰণি মাৰিলে। যেতিয়া মাৰুৱাৰী সমাজৰ ওপৰত আক্ৰমণ হ'ল বা সমালোচনা হ'ল ছ'চিয়েল মিডিয়াত, তেতিয়া আটাইতকৈ ছ'চিয়েল মিডিয়াত এই ঘটনাটোক ফুয়েলিং কৰাবৰ কাৰণে ছ'চিয়েল মিডিয়াৰ টুইটবিলাক কোনে বেছিকৈ কৰিছিলে, ফেচবুকত কোনে বেছিকৈ কৰিছিলে, যিসকলে আজি বৰপেটা নগাঁৱৰ কথা দুখ প্ৰকাশ কৰিছে। মোক ক'ব, মই একদম ডেটাৰ পৰা কৈছোঁ, আৰু অখিল গগৈ ডাঙৰীয়াই যদি মোক ক'ব নিদিয়ে এনেকৈ থাকে তেতিয়াহ'লেতো শুনি লাভ নাই, এডজনমেণ্ট মোশ্যনটো নিজে নিজে নোহোৱা হৈ গ'ল। য'ত আৰে মই তাৰো উত্তৰ দি দিওঁ নহয়, সেইটো কিয় আপুনি দুই মিনিট মোৰ প্ৰশ্নখিনি শেষ হোৱালৈকেতো গোটেইখিনিৰ উত্তৰ পাই যাব। আৰে আৰে প্লিজ প্লিজ নালাগে নেকি, তাৰমানে আজি এতিয়া সন্মানীয় ইউ ডি এফ আৰু চি পি এম দলৰ সদস্যখিনিয়ে বুজি লওক যে সংগঠনখিনি আমাৰ, 27টা সংগঠন আমাৰ, উজনি অসমৰ পৰা মিয়া আহিব ঘূৰি আহিব লাগে বুলি বিবৃতি দিয়া সেই 27টাৰ ভিতৰতে আছে, আৰু অখিল গগৈ ডাঙৰীয়াই কৈছে কিটা আমাৰ সংগঠন বুলি। আপুনি আপুনি কৈ থাকিলে আপোনাক কৈ থাকিব লাগিব, আপুনি থিয়লে আপোনাকে কৈ থাকিব লাগিব, যাতে আগতে শুনি লওক। চক আমাৰ সংগঠন তেওঁলোকৰ হ'ব পাৰে নেকি, সংগঠন সংগঠন, আমাৰ সংগঠন কেনেকে হ'ব পাৰে, শৃংখল চলিয়াটো আপোনাৰ নহয়, আপোনাৰ কেনেকে হ'ব পাৰে? গতিকে আমাৰ গতিকে নাই নাই তেওঁলোকে তেওঁলোকে আপোনাক সমা ন মোৰ সেইকাৰণে মইতো আমাৰ বুলি কোৱাই নাই, আপুনিহে আমাৰ বুলি কৈ আছে। মোৰ সংগঠন যুৱ মৰ্চা, ময়ূৰ বৰগোহাঁই মোৰ হয়, মই কম উত্তৰ দিম সেইটোত, অঁ উত্তৰ দিম ন উত্তৰ দিম। এতিয়া অধ্যক্ষ মহোদয়, সামাজিক সমৰস্তা কেনেকৈ থাকে, যেতিয়া মাৰুৱাৰী সমাজৰ লগত সেই 27টা সংগঠনৰ এটা ভুল বুজাবুজি হ'ল, সেই সময়ত টুইটাৰ আৰু ফেচবুকত বৰপেটা নগাঁৱৰ সংখ্যালঘু লোকসকলে একদম ফেচবুকত মাৰুৱাৰীৰ বিৰুদ্ধে লিখি পগলা কৰি দিলে। নাই শুদ্ধ নাই, মইতো ডেটাৰ পৰা ক'ম, এইটো আপুনি গোটেই অসমৰ পৰা হৈছে, এইটো এটা কমিউনিটিৰ নামত বৰপেটা নগাঁও আছে, এই কথাটোত আপত্তি আছে, আপত্তি আছে, আপুনি বৰপেটা কৰিব আমি মানি নলওক বাপরে ইমান সংখ্যালঘু আপনাদের কবলে দিয়কচোন, ইস্যুবিলাক যদি ঠিক করে বাপরে মানিব লাগিব, কবলে দিয়ক আগতে কবলে দিয়ক সংখ্যালঘু বুলি কওঁতে এনেকে সব জপিয়াই দিলে, পুৰাটো শুনক। অধ্যক্ষ মহোদয়, মই এইটো কথা কব খুজিছো, নাই আমিনুল সাহেব আপুনি শুনি পিছৰ লাইনটো কব, মই ইয়াতে উঠি মই মোৰ যদি পুৰাটো শুনে আপোনালোক শান্তি পাব, মানুহখিনিয়ে শান্তি পাব, যদি ক'ব নিদিয়ে অশান্তি হৈ থাকিব। শুনি লওক, অসত্য মই কেতিয়াও নকওঁ, আৰে আপোনাক কাল
প্লিজ প্লিজ শুনক শুনক, ঠিক আছে ঠিক আছে, তেতিয়াহলে তেতিয়াহলে ফেসবুকটো সত্য হব, মই কালি আপনার স্ক্রিনশট বিলাক আনি দি দিম না রাতিপুৱা অধ্যক্ষ মহোদয়, যদি মোক স্ক্রিনশট বিলাক লাগে রাতিপুৱা মই স্ক্রিনশট বিলাক দি দিম। মই কব খোঁজা কথাটো হল যে রিসিভিং এন্ডত যেতিয়া আমি সকলো আছো, যিটো পক্ষলৈকে গোল মারিম কেতিয়াবা গোল আমালৈকেও আহে, সেই কারণে যিবিলাক আমি রিসিভিং এন্ডত থকা মানুহ সদায় সংযম যেতিয়া আমি রক্ষা করো তেতিয়া সব কথা সংযমৰ মাজেৰে চলি যায়। মই এটো কোৱা নাই যে মাৰুৱাৰী যেতিয়া ভালনারেবল হয় আমি জপিয়াই পড়ো, বঙালী ভালনারেবল হলে আমি জপিয়াই পড়ো, যেতিয়া মাইনরিটি ভালনারেবল হয় তেতিয়া আপোনালোকে আপত্তি করে। ভালনারেবল সকলো হব পাৰে, এখন অসমত বহুদা বিভক্ত আৰু ইয়াত এখন মাল্টি এথেনিক সোসাইটি। আরে মই তো লই, এটো তো মোর আইডিওলজি, আরে মই তো লই, আরে আরে ভাই অধ্যক্ষ মহোদয় এখেতসকলে শুনিব খোঁজাই নাই, গতিকে শুনিব নুখুজিলে মোৰ কৈ লাভ নাই, শুনিব। আচ্ছা আপোনালোকে উঠাই কিয়, যদি শুনিবই নোৱাৰে বা আপোনালোকে যদি কথা শুনিব ইমান ভয়ে খায় এই কথাবোৰ আনে কিয়, আনে কিয়, মানুহ ইমান ভয়াতুৰ হব নালাগে নহয়। আচ্ছা এতিয়া আজি আপোনালোকে এখন ডাঙৰ জুই লগাই দিলে, আচ্ছা আজি আপোনালোকে ইয়াত বহি বহি অখিল গৈ ডাঙৰে আরে প্লিজ প্লিজ মই কলো যি করে কলো হাউসত কি করিব, আরে মই কলো আপনি মুখ্যমন্ত্রী ডাঙরিয়ে কয়ে আছে, অলপ শুনক আপোনালোকে কওঁতে তো মই বাধা দিয়া নাই, আরে অখিল গগৈ ডাঙরিয়া অখিল গগৈ উত্তম লাগে ন, 2009 আপনার তো উপায় না, আপনি শুনবই লাগিব কি করে, আপনি আমি কব হাউসত মই কাক মাতি আনিম, মুখ্যমন্ত্রী ডাঙরিয়া কয়ে আছে যে মই কাক মাতি আনিম আপনার কথা উত্তর দিবল, মই যদি উত্তর নিদো কোনে উত্তর দিব এটা আপনার, আরে মই আরে হে ভগবান ময়ো এনজয় করে আছো, মোর কোনো আপত্তি নাই, প্লিজ প্লিজ সাইলেন্ট প্লিজ, টিভিত অসমৰ মানুহে চাই আছে, মই মোৰ আদৰ্শত আছো, গতিকে মানুহে মোক মোৰ মানুহে মোক ভাল পাব, গতিকে ইয়াত কৰিলে কৈ থাকক একদম প্লিজ, আপনি হয়ে থাক কই থাক কই থাক, মই শুনি আছো, আরে আরে কবই দিয়কছন মাননীয় মাননীয় কথা কইতে আতে